হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টো মূলতঃ আমি এ পি ডি চি এলৰ বিষয়ে আলোচনা কৰিম। যোৱা 2018 চনত এ পি ডি চি এলত বহুখিনি পদ খালী হৈছিল। সহায়ক, অফিচ কাম ফিল্ড এচিষ্টেণ্ট আদি বিভিন্ন কেটাগৰীৰ পষ্টত, আৰু যাৰ কাৰণে মানে এক্সামো অনুষ্ঠিত হৈছিল কিন্তু এতিয়ালৈকে ৰিজাল্ট অহা নাই। অকল অফিচ কাম ফিল্ড এচিষ্টেণ্টৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে সেইখিনিৰ কাৰণে মানে ৰিজাল্ট ওলাইছিলে আৰু তাৰ ছিলেকশ্যন লিষ্টটো এটা ওলাইছিলে। কিন্তু সেই সন্দৰ্ভত কোৰ্টত বহুতো কেছ হৈছিলে, 51টা কেছ হৈছিলে, আৰু সেই কেছৰ ক্ষেত্ৰত এতিয়ালৈকে সিহঁতক নিযুক্তি দিয়া হোৱা নাই। তেনেহ'লে সেই ক্ষেত্ৰত এটা নতুন আপডেট ওলাইছে, প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব। আমি ভিডিঅ'টোৰ মাজত গোটেইখিনি কথা আলোচনা কৰিম। আৰু যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। ইয়াতে চাব, এটা নোটিচ ওলাইছে এ পি ডি চি এলৰ ফালৰ পৰা। আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড এ পি ডি চি এল হেজ নোটিচ ডেট ভেৰিয়াছ ইলেক্ট্ৰনিক মিডিয়া এণ্ড নিউজ পেপাৰ হেভ ইণ্টিমেটেড দ্য পাব্লিক ইন জেনেৰেল ডেট এ পি ডি চি এল হেজ ফেইল টু কনক্লুড দ্য ছিলেকশ্যন প্ৰচেছ ফৰ ৰিক্ৰুটমেণ্ট অফ সহায়ক এণ্ড অফিচ কাম ফিল্ড এচিষ্টেণ্ট from experience category for a very long period of time. In this regard, APDCL wishes to clarify to all concerned that the selection process for recruitment to the post of Sahayak and Office Cum Field Assistant Experience category started by an advertisement dated 14th August 2018 and the final selection list on merits experience category has been published in the APDCL website and various newspaper on 10th February 2020 against the selection list. As many as 51 writ petition has been filed before the Honorable Guwahati High Court challenging the said selection list and the process of selection. The Honorable High Court by an interim order directed APDCL not to fill up the relevant post and accordingly the post have not been filled up the matter in the final stage to hearing. This is for a general information to all concerned. Tenale sabo notice to ekhini kothai koa hoise je jikhini janasadharone ba bibhinno social media published hoi ase je APDCL e engagement diar khetot byarth hoise. এই কথাটো ক্লিয়াৰ কৰাৰ কাৰণে এটা নোটিচ ওলাইছে এ পি ডি চি এলৰ ফালৰ পৰা, যে কৈছে যে গুৱাহাটী হাইকোৰ্টত এই এ পি ডি চি এলৰ যিখিনি সহায়ক আৰু অফিচ কাম ফিল্ড এচিষ্টেণ্টৰ এক্সপিৰিয়েঞ্চৰ ৰিজাল্ট দিছিলে আৰু মেৰিট লিষ্ট ওলাইছিলে, তাৰ ওপৰত 51টা কেছ চলি আছে, যাৰ ফলত গুৱাহাটী হাইকোৰ্টে এটা অৰ্ডাৰ দিছিলে যে আপোনালোকে এই পোষ্টখিনি ফিল আপ কৰিব নোৱাৰিব। সেই সন্দৰ্ভত মানে পোষ্টখিনি এতিয়ালৈকে ফিল আপ কৰা হোৱা নাই, এইটো ক্লিয়াৰিফাই কৰিছে এ পি ডি চি এলৰ ফালৰ পৰা। আৰু ইয়াত কোৱা হৈছে যে দিছ ইজ ফৰ জেনেৰেল ইনফৰ্মেশ্যন টু অল কনচাৰ্ণ। কি দিয়া হৈছে ইয়াত? কনচাৰ্ণটো দিয়া হৈছে যে ফাইনেল ষ্টেজ অফ হিয়াৰিং। তেনেহ'লে এই কেছৰ এতিয়া ফাইনেল ষ্টেজ পাই গৈছে, কিছুদিনৰ ভিতৰতে হয়তো এটা শুনানি হৈ যাব আৰু সেই ক্ষেত্ৰত হয়তো আপোনালোকে এটি পজিটিভ ৰিজাল্ট পাই যাব আৰু ৰিজাল্ট যিখিনি এক্সাম হৈ গৈছে সেইখিনি ৰিজাল্টো অতি সোনকালে পাই যাব। তো বন্ধুসকল, এনেকুৱা ধৰণৰ আপডেটবিলাক পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ। জয় হিন্দ।